দিল মিলকে টুপনিতে আকো ভাঙিল হপুঞ্জি শিক্ষাতে লগ পালো জন্মকুটি আকতে সপোনৰ বাটতে মই তাৰ মুখ মই তাৰ মুখ কলে জাপ মাৰি ভৰি মোৰ স্কুলৰ ক্লাছৰুমৰ মুখতে অলপমান ভোকতে হাৰ পালো উঠিবলৈ মন মোৰ এলাটোৱে ধৰিলো এইবোৰ কথা নদীব ধনশিৰি এদিন এটা ৰাতি মোক ফোন কৰা মানুহ আছিল তাতে কেলে অন্তৰলৈ কাইতে কথা পাতি উল্লালে মাৰ্চ আছিল হিন্দীত কি লিখনি মন মোৰ মত ন কথা কওঁ সুস্থ সুস্থ সিদ্ধান্ত সৌঘন্য পাপিষ্ঠ কনিষ্ঠ কৃতজ্ঞ অৰণ্য তোমালে দিলে গো মৃত্যু দণ্ড বন্ধ ধৰ্ম গ্ৰন্থ গন্ধ যত্ন ভক্ত লুপ্ত ৰক্ত তীৰ্থ যাত্ৰা টাকা প্ৰাপ্ত মৃত্যু ভাতৃপুষ্ট স্বৰ্গ লুপ্ত হিত মন্ত্ৰ তন্ত্ৰ চলিব যন্ত্ৰ নহ'লে চন্দ্ৰ কৰ্ক বস্ম পদ্ম লণ্ড বদ্ম যন্ত্ৰ কৃষ্ণ স্বৰ্ণ বৰ আখৰ লিখিলে মহাকাব্য প্ৰাপ্য দুখীয়া প্ৰাপ্ত বাৰিকা পতৰ দেৱতা ইন্দ্ৰ নহ'লে ভিন্দু আচোন চালিখন বাৰীখন চিকনা পচল কাটিলে যাব পাৰিলে কাটিলে জোনজন মাছ মুখ অনুভৱটো একচুৱেলি ক'ব পৰা নাই অনুভৱটো অলপমান বেলেগ হৈ আছে ইমান আমি আজিলৈকে এনেকৈ কৰি আহিছোঁ কিন্তু এনেকুৱা এখন প্লেটফৰ্ম আপোনালোকে দিছে সেইটোৰ কাৰণে বহুত বহুত ধন্যবাদ আপোনালোকৰ কাৰণে আপোনালোকে যে আমাক মানে সেই চান্সটো দিছে ন ক'বলৈ আৰু বহুত মানুহখিনি মুখৰ আগত চবেই চাব এটলিষ্ট মোক আমাক মানে প্লেটফৰ্মখন দিয়া কাৰণে সেইটো আমাৰ ফালৰ পৰা ধন্যবাদ মানি ৰাখিছোঁ আৰু ছেকেণ্ড কথা হ'ল যে হিপ হপটো এতিয়া নতুন বস্তুকৈ এটা উঠি আহিছে এটা নতুন কালচাৰ হয় যোনটো বস্তুত আমি এতিয়া মানে দুইটাই মানে সেইটোৰ ওপৰতে প্ৰেক্টিছ কৰি আছোঁ যোনটো ই কৰি আছে বিট বক্সিং কৰি আছে আৰু মই যোনটো কৰি আছোঁ সেইটো ৰেক্স কৰি আছোঁ তো আৰু তেনেকৈ মোৰ বহুতখিনি লগৰে তেনেকৈ কৰিছে যেনে দেৰগাঁও আমাৰ বিগ মেন আকা বিশাল শ্যাৱৰত্ব আৰু তোমাৰ এইফালে আছে গোলাঘাটৰ পৰা গোলাঘাটৰ গোটেই লগৰখিনি আছে তাৰপিছত ঘৰ মানুহ আছে কেতিয়াবা আপুনি এনেদৰে প্ৰেক্টিছ কৰিছিলোঁ প্ৰেক্টিছটো কৰি আছিলোঁ হাই ছেকেণ্ডেৰীৰ পৰা হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ পৰা তো তেনেকৈ কৰি থকা হয় তাত তেনেকৈ মানে বস্তুবিলাক কিবা এটা কালচাৰত গুচি গ'লে যেতিয়া মানে এটা লগৰখিনি লগ পাওঁ ন তো লগৰখিনি মানে ক'লে গৈ মানে তেহেঁতিও কৰি আছে তো তেনেকৈ আমাৰ গোলাঘাটত আছে অঞ্জন গগৈ উত্তম গগৈ সিহঁতি আছে সিহঁতি এতিয়া মোক আগতে ৰাতি ফোন কৰে মানে ভাই কি হৈছে তোমাৰ লিখিছা নে নাই লিখা তেনেকুৱা কিছুমান সপ্তাহতি দিয়ে মোক মানে তাহাঁতি নিজেই নিজৰ ফালৰ পৰা মোক ইমানেই আকৰ্ষিত কৰি যে তুমি কৰা তুমি বস্তু ভাৰ্ছ পেলোৱা তেনেকুৱা বস্তু কিছুমান মানে এইটো আমাৰ এটা মানে ক'ব খুজিছোঁ মানে যে আমাৰ এই সমাজখনত বহুত কিছুমান বস্তু হৈ আছে যিহেতু আমাৰ যোনবোৰ উঠি অহা নৱপ্ৰজন্ম হয় বিশেষকৈ সেই উঠি অহা নৱপ্ৰজন্ম তেহেঁতি বেছিভাগ চবখন আকৰ্ষিত হয় ৱেষ্টাৰ্ণ কালচাৰলৈ তো এইটো ৱেষ্টাৰ্ণ কালচাৰ বুলি নহয় এইটো এটা একদম ইণ্টাৰনেশ্যনেল কালচাৰ হয় য'ত মানে ধৰি লওক লগৰখিনি মানে উঠি অহা হৈছে এতিয়া ন তো উঠি অহা মানে আমি যেতিয়া আমি নতুন এটা ৰূপত তেহেঁতক আমি দেখাম যে তহঁতি এইটো কথাই এনেকৈ বুজো এইটো বেলেগ হ'ব পাৰে কিন্তু বস্তু সেইটি একেটা বস্তুৱে বুজিব তেহেঁতি বস্তুটো একেটা বুলি আমি যোনটো মেছেজটো দিব খুজিছোঁ আপোনাৰ পৰা জানিব বিচাৰিম কেনে কেনে অনুভৱ এতিয়া কেনেকুৱা লাগিছিলে চৰ্চাত আপোনালোক আমি এইবিলাক ভিডিঅ' মই কৰি আহিছোঁ গম নাপাওঁ যে এনেকুৱা ভিডিঅ' ভাইৰেল হ'ব বুলি আৰু বাকী ভালেই লাগিছে কেনেকুৱা অনুভৱ কেনেকুৱা পাইছে কলেজৰ ফালৰ পৰা কেনেকুৱা পাইছে সঁহাৰি কেনেকুৱা পাইছে ঘৰ কলেজৰ ঘৰৰ পৰাতো দিয়ে ছাপৰ্ট কেতিয়াবা প্ৰেক্টিছ কৰিছিলে ক্লাছ নাইনৰ পৰা ষ্টাৰ্ট কৰি আছিলোঁ বেচিক যিকেইটা কৰিছোঁ সেইকেইটা ফ্ৰী ষ্টাইল কৰি কৰি আৰু লগৰকেইটাৰ ওচৰত তাৰপিছত সেইটো আমেজ হৈ যায় আৰু কি হৈ যায় চাউলতো অঞ্জন গগৈ অঞ্জন আছে সেইকেইটাইতো বহুত মানে আমাক বহুত কথা ক'লে সিহঁতি বহুত শিকালে সিহঁতি ক'লে বিশালে ক'লে মই যেতিয়া ফাৰ্ষ্ট টাইম যেতিয়া লিখিছোঁ তেতিয়া মোক ফাৰ্ষ্ট লিৰিক্সটো তেওঁ বেছি বিশালে হেল্প কৰিছে তো আমি মানে ভবা নাছিলোঁ আৰু সেইটো দিম বুলি তো এইটো ঘপককৈ হৈ গ'ল মানে আমি গৈ মেলি জনক ঘপককৈ গুচি যাওঁ বুলি ক'লোঁ